অসূয়া বিদ্বেষ ঢাকি কত হত জনের প্রাণত জ্বলালা জ্ঞানের সাথী। তুমি নিঃস্বজনের খা আর তজনের ভরসা, তুমি জ্ঞান নিকুঞ্জরে পাহি সুগন্ধি ফুল, তুমি আমার আপন ব্যাসকুচি হাইস্কুল।
Like you won. Like nothing that I say is gonna change. আজি আমাৰ ব্যক্তিছে স্কুলৰ সপ্তনালী জয়ন্তী সামৰণি অনুষ্ঠান আৰু মোৰ বন্ধু সৌৰভ বৰ্মন দুৱেষাৰ বক্তব্য বুলি আশা বক্তব্য হ'ব দুৱেষাৰ মই এইখন ব্যক্তিছে স্কুলতে পঢ়া ইয়াত পঢ়ি বহুত ভাল লাগে ছাৰ বাইদেউসকলে বহুত মৰম কৰে বহুত ভাল লাগে আৰু আজি 50 বছৰ অতি সম্পন্ন আশা কৰোঁ যাতে ইয়াত 100 বছৰ পাৰ হৈ যায় মোৰ বন্ধু আছে এইজন পাঠশালাৰ ল'ৰা হয় দুই এষাৰ ক'ব এইও মানে হাই মানে 50 বছৰ হ'ল সম্পূৰ্ণ হ'ল আৰু যিখিনি দেখিলোঁ আজি ভাল লাগিলে সেইখিনি